Hello everyone, welcome to the official YouTube channel of ADDA 247 Northeast. APSC Forest Ranger jikhini vacancy hikhini already apnaloke jane release hoi goise already he particular vacancy khini against application form fill up choli ase. আর যিসকল ক্যান্ডিডেটে এতিয়া সেই পার্টিকুলার ভ্যাকেন্সি সমূহৰ বাবে প্ৰিপাৰেচন কৰি আছে তেওঁলোকৰ এটা ডাঙৰ অসুবিধা হৈছে কোন কেইটা অপশনাল লয় বহু কেজনে ফৰেষ্ট্ৰি অপশনাল কথা কৈছে আৰু ফৰেষ্ট্ৰি অপশনাল সিলেবাসৰ বিষয়েও কৈ আছিল সো আজি আমি এই পার্টিকুলার ভিডিওটোত ফৰেষ্ট্ৰিৰ অপশনাল খনৰ সিলেবাস খন অকনমান ডিসকাস কৰিম স্টার্ট কৰি দিও সো ফৰেষ্ট্ৰিৰ যদি আমি অপশনাল খনৰ কথা পাতো তেতিয়া হলে সিলভিকালচাৰ প্ৰথমতে আপোনালোকৰ চ্যাপ্টাৰটো হৈ যাব সিলভিকালচাৰ আৰু প্ৰথমে পঢ়িব লাগিব আপোনালোকে জেনাৰেল সিলভিকালচাৰ ইয়াত ইকোলজিক্যাল ফিজিওলজিক্যাল ফ্যাক্টৰ্স ইনফ্লুয়েন্সিং ভেজিটেশন ন্যাচাৰাল এণ্ড আৰ্টিফিশিয়াল ৰিজেনেৰেশন অফ ফৰেষ্ট মেথডস অফ প্ৰপাগেশন গ্ৰাফটিং টেকনিক সাইট ফ্যাক্টৰ নাৰ্সাৰী এণ্ড প্লান্টিং টেকনিক নাৰ্সাৰী বেড কেনেকৈ প্ৰিপেয়াৰ কৰা হয় পলিবেগ কেনেকৈ প্ৰিপেয়াৰ কৰা হয় পলিবেগ মেইনটেনেন্স কেনেকৈ কৰা হয় ওয়াটাৰ বাজেটিং গ্ৰেডিং এণ্ড হাৰ্ডেনিং অফ সিডলিংছৰ বিষয়ে আপোনালোকে ইয়াত পঢ়িব ইয়াৰ পাছত আহি যাব সিলভিকালচাৰ সিস্টেমছ generalized or pasat systems of kotha pohibo lagibo clear felling uniform shelter wood selection coppice and conversion system keneke kore management of silviculture system of temperate subtropical humid tropical dry tropical and coastal tropical forest with special reference to plantation silviculture species kun kenikwa gos kun dukhrat logaba apnaloke establishment and management of standard enrichment method technical constraint intensive mechanized methods aerial seeding thinning এই সকলোখিনি ইয়াত কভাৰ কৰা হ'ব silviculture mangrove and cold desert mangrove habitat and characteristic plantation establishment rehabilitation of degraded mangrove formation এই গুটেখিনি চাব লগতে cold desertৰ ওপৰতো আপোনালোকে পঢ়িব silviculture of trees traditional and recent advances in tropical silvicultural research and practices silviculture of some of the economically most important species গুটে species খিনি দি থোৱা হৈছে এইখিনি আপোনালোকে silvicultural practices সমূহ পঢ়ি যাব লাগিব তাৰপিছত আহিব আপোনালোকৰ এগ্ৰোফৰেষ্ট্ৰি সোশ্যাল ফৰেষ্ট্ৰি জয়েন্ট ফৰেষ্ট মেনেজমেন্ট এণ্ড ট্ৰাইবোলজি এগ্ৰোফৰেষ্ট্ৰিত স্কোপ আৰু নেসেসিটি আৰু ইয়াত আপোনালোকে গুটেইখিনি ইন্টিগ্ৰেটেড ল্যান্ড ইউজ মেনেজমেন্টৰ বিষয়ে আপোনালোকে পঢ়িব লাগিব তাৰপিছত আহিব ফৰেষ্ট সইল কনজাৰভেশ্যন এণ্ড ৱাটাৰশেড মেনেজমেন্ট ফৰেষ্ট সইল ক্লাসিফিকেশন ফ্যাক্টৰ্স এফেক্টিং সইল ফৰ্মেশন physical chemical and biological property soil conservation definition causes for erosion এই সকলোখিনি আপোনালোকৰ ইয়াত কভাৰ হ'ব লগতে মাইক্ৰোঅৰ্গানিজমৰ ৰোল কেনেকুৱা ফৰেষ্ট সইলত সইল কনজাৰভেশ্যনত হেবৰৰ বিষয়ে আপোনালোকে পঢ়িব ইয়াত তাৰপিছত এনভাইৰনমেন্টাল কনজাৰভেশ্যন এণ্ড বায়োডাইভাৰ্চিটিৰ ওপৰত আপোনালোকৰ এই পাৰ্টিকুলাৰ টপিক এনভাইৰনমেন্টৰ কম্পোনেন্ট আৰু ইম্পৰ্টেন্স কনজাৰভেশ্যন আমি কেনেকৈ কৰিব লাগে ইম্পেক্ট অফ ডিফৰেষ্টেশ্যন কি হ'ব পাৰে ফৰেষ্ট ফায়াৰ আৰু ভেৰিয়াছ হিউমেন এক্টিভিটিজ লাইক মাইনিং কনষ্ট্ৰাকশ্যন এণ্ড ডেভেলপমেন্ট প্ৰজেক্ট পপুলেশ্যন গ্ৰোথ আৰু এনভাইৰনমেন্টৰ ওপৰত কেনেকুৱা প্ৰভাৱ পৰে সেইখিনি পঢ়িব বিভিন্ন প্ৰকাৰৰ পলিউশনৰ বিষয়ে পঢ়িব লাগিব আপোনালোকে ইয়াত সো ৰোল অফ ট্ৰিজ এণ্ড ফৰেষ্ট ইন এনভাইৰনমেন্টাল কনজাৰভেশ্যনৰ ওপৰত এই পাৰ্টিকুলাৰ চ্যাপ্টাৰটো ডিল কৰা হয় তাৰপিছত আহিব ট্ৰি ইম্প্ৰুভমেন্ট এণ্ড সিড টেকনলজি জেনাৰেল কনসেপ্ট অফ ট্ৰি ইম্প্ৰুভমেন্ট মেথডস টেকনিক্স ভেৰিয়েশনস জিন কনজাৰভেশ্যন ফৰেষ্ট জেনেটিক ৰিসোৰ্সৰ ওপৰত এই পাৰ্টিকুলাৰ চ্যাপ্টাৰটোত আপোনালোকে পঢ়ি যাব নেক্সট ফৰেষ্ট মেনেজমেন্ট এণ্ড মেনেজমেন্ট সিস্টেমস কেনেকুৱা ধৰণে ফৰেষ্ট মেনেজমেন্ট কৰিব পাৰি কমাৰ্শিয়াল ফৰেষ্ট কেনেকৈ মেনেজ কৰে ফৰেষ্ট কভাৰ মনিটৰিং কেনেকৈ কৰা হয় সেই সকলোখিনি আপোনালোকে ইয়াত পঢ়ি যাব নেক্সট আহিব ফৰেষ্ট ৱৰ্কিং প্ল্যান সো ফৰেষ্টৰ প্ল্যানিং কেনেকৈ কৰিব ইভালুৱেশ্যন এণ্ড মনিটৰিং টুলছ আমি কেনেকৈ কৰিম এণ্ড এপ্ৰোচেছ ফৰ ইন্টিগ্ৰেটেড প্ল্যানিং মাল্টিপাৰপাছ ডেভেলপমেন্ট অফ ফৰেষ্ট ৰিসোৰ্সেছ এণ্ড ফৰেষ্ট ইণ্ডাষ্ট্ৰিজ ডেভেলপমেন্ট এই সকলোখিনি ক'ত আহিব ফৰেষ্ট ৱৰ্কিং প্ল্যানত আহিব তাৰপিছত আহিব ফৰেষ্ট মেনচুৰেশ্যন এণ্ড ৰিমোট সেন্সিং মেথডস অফ মেজাৰিং diameter, girth, height and volume of trees, form factor, volume estimation of stand, current annual increment, mean annual increment, hey gutekhini apnaloke yat pohibo. So forest mensuration and remote sensing. তাৰপিছত আহিব সাৰ্ভেইং এণ্ড ফৰেষ্ট ইঞ্জিনিয়াৰিং ফৰেষ্ট এখন সাৰ্ভে কেনেকৈ কৰা হয় ফৰেষ্ট সাৰ্ভেইং ডিফাৰেন্ট মেথডস ম্যাপস এণ্ড ম্যাপ ৰিডিং কেনেকৈ কৰিব লাগে বেসিক প্ৰিন্সিপলছ অফ ফৰেষ্ট ইঞ্জিনিয়াৰিং বিল্ডিং মেটেৰিয়েলছ এণ্ড কনষ্ট্ৰাকশ্যন ৰোডছ ব্ৰিজেছ জেনাৰেল প্ৰিন্সিপলছৰ বিষয়ে এই পাৰ্টিকুলাৰ টপিকত আপোনালোকক কভাৰ কৰা হ'ব তাৰপিছত আহিব ফৰেষ্ট ৰিসোৰ্স ইউটিলাইজেশ্যন সো এনভাইৰনমেন্টালি সাউণ্ড ফৰেষ্ট হাৰ্ভেষ্টিং প্ৰেক্টিসেছ লগিং কেনেকৈ আপোনালোকে এনভাইৰনমেন্টক লোকসান নকৰাকে আপোনালোকে কৰিব পাৰিব এক্সট্ৰাকশ্যন টেকনিক্স থাকে তাৰপিছত নন টিম্বাৰ ফৰেষ্ট প্ৰডাক্টৰ বিষয়ে আপোনালোকে ইয়াত পঢ়িব ফৰেষ্ট ইকোলজি আৰু এথনোবটনি
ফৰেষ্ট ইকোলজি বায়োটিক আৰু এবায়োটিক কম্পোনেন্ট কি ফৰেষ্ট ইকোসিস্টেম কি হ'ব পাৰে ফৰেষ্ট কমিউনিটি বুলি কি হ'ব ভেজিটেশনৰ কনসেপ্ট আপোনালোকে পঢ়িব ইকোলজিক্যাল সাকসেশন কেনেকৈ হয় ক্লাইমেক্স সিরিজ চলি আছে নেকি ক্লাইমেক্স স্পিচিজ কোন কেইটা হ'ব সেই বিষয়ে আপোনালোকে এই পাৰ্টিকুলাৰ টপিকত কভাৰ কৰা হ'ব তাৰপিছত ফৰেষ্ট প্ৰটেকচন এণ্ড ওয়াইল্ড লাইফ biology injuries to the forest biotic factor karone hoise ne abiotic factor karone hoise destructive agencies ki hobo pare insect pest or disease ki hobo pare air pollution er effect kenuko hobo forest aru forest dieback mane jungle bu je mori jay pollution er babe keneke kenuko prabhav pare hetu bishoye apnalake kot pohibo yat pohibo right তাৰপিছত forest economics and legislation eto apnalokor last chapter hoy so forest economics fundamental principles কেনেকুৱা cost benefit analysis কি হ'ব পাৰে estimation of demand and supply analysis of trends in the national and international market ইয়াত আপোনালোকৰ এই particular topic টো তাতকে important portion টো হৈ গৈছে এই legislation of part 2 forest development কেনেকৈ হৈছিলে Indian forest policy কেইখন কি তাৰপিছত joint forest management বুলি এটা initiative আছে হেতু কেনেকৈ কৰিছে forestry policy বোৰ কেনেকুৱা হয়নে লগতে tribal population or forest or logot কেনেকুৱা এটা সম্বন্ধ আছে তেওঁলোকে ফৰেষ্ট কেনেকৈ ইউটিলাইজ কৰে সেই গুটে পোৰশন টু এই পাৰ্টিকুলাৰ চেপ্টাৰ কোডটো কাৰণে বহুত বেছি ইম্পৰ্টেন্ট লগতে কেইটামান আমাৰ ইম্পৰ্টেন্ট এক্ট আছে সেই এক্টৰ বিষয়ে আপোনালোকে জানিব লাগিব সো ফৰেষ্ট্ৰি যদি মই কম আপোনালোকক সেইখন আছিল সিলেবাস আৰু ফৰেষ্ট্ৰিৰ বাবে আপোনালোকে যদি বাইবেল হিচাপত এখন কিতাপ লব বিচাৰিছে সেইখন হৈ গৈছে এই পাৰ্টিকুলাৰ মণিকন্দন আৰু প্ৰভুৰ ইণ্ডিয়ান ফৰেষ্ট্ৰি কিতাপ খুব এখন ভাল কিতাপ আপোনালোকে এই পাৰ্টিকুলাৰ কিতাপখন ললে মোৰ দেন এনাফ তাতকে বেছি আপোনালোকে অন্য কোনো বুক ৰেফাৰ কৰিব নালাগে যদি বিচাৰিছে তেতিয়ালে এই পাৰ্টিকুলাৰ বুকখন আপোনালোকে ৰেফাৰ কৰিব পাৰে ভেৰি খুব ভাল এখন কিতাপ মই নিজে ইনফ্যাক্ট এই পাৰ্টিকুলাৰ কিতাপখন মই পঢ়িছো খুব ভাল এখন কিতাপ আৰু লগতে আপোনালোকে যদি অবজেক্টিভ ৱেইট ফৰেষ্ট্ৰি কোৱেশ্চন প্ৰেক্টিস কৰিব বিচাৰিছে তেতিয়া তাৰ বাবে এই পাৰ্টিকুলাৰ কেটি প্ৰতিভানৰ অবজেক্টিভ ফৰেষ্ট্ৰি কিতাপখন আপোনালোকে লব পাৰিব যদি এক্সট্ৰা আপোনালোকে ফৰেষ্ট মেনেজমেন্টৰ বিষয়ে কেতিয়াবা পঢ়িব বিচাৰিছে তেতিয়া নাম প্ৰকাশৰ এই পাৰ্টিকুলাৰ ফৰেষ্ট মেনেজমেন্টৰ কিতাপখন আপোনালোকে লব পাৰে ফৰ এক্সট্ৰা ৰিডিং এই পাৰ্টিকুলাৰ যিখন আগৰ কিতাপ মই আপোনালোকক দেখুৱালো ইণ্ডিয়ান ফৰেষ্ট্ৰি মণিকন্দন এণ্ড প্ৰভু এইখনে আপোনালোকৰ এই পাৰ্টিকুলাৰ এক্সামটোৰ কাৰণে মোৰ দেন সাফিচিয়েন্ট আপোনালোকে বেলেগ কোনো কিতাপ ৰেফাৰ কৰিব নালাগে So আজি মই এই পাৰ্টিকুলাৰ সেগমেন্টটো মানে আছিল লগতে আপোনালোকক জনাও যে আদা 247 নৰ্থ ইষ্টে অলৰেডি আসাম ফৰেষ্ট ৰেঞ্জাৰৰ বাবে ব্যাচ লঞ্চ কৰি দিছে অপচনেলছত আপোনালোকে ফৰেষ্ট্ৰি অপচনেল জুনে লৈছে আপোনালোকে এই পাৰ্টিকুলাৰ ব্যাচটো জয়েন কৰিব পাৰে এই পাৰ্টিকুলাৰ ফৰেষ্ট্ৰি অপচনেল পেপাৰৰ যেটো ব্যাচ তাত ক্লাसेस সমূহ খুব সোনকালে আৰম্ভ হ'ব সবিশেষ জানিবলৈ আপোনালোকে এই নম্বৰটোত কল কৰিব পাৰিব 08130043247 নম্বৰত এবাৰ কল কৰিব পাৰিব লগতে জনাও যে আসাম ফৰেষ্ট ৰেঞ্জাৰৰ কোনোবাই যদি কম্বো ব্যাচ লব বিচাৰিছে জিএস ইংলিশ আৰু লগতে অপচনেল কেইখনৰ ক্লাसेस যদি লব বিচাৰিছে তেতিয়ালে এই পাৰ্টিকুলাৰ কম্বো ব্যাচটো আপোনালোকে জয়েন কৰিব পাৰে সেই একেটা নম্বৰে আপোনালোকে কল কৰি সবিশেষ জানি লব পাৰিব আজি মই এই পাৰ্টিকুলাৰ সেগমেন্টত ইমানেই আছিল থ্যাংক ইউ